প্ৰথমতে আপোনালোক সকলোকে মই নমস্কাৰ জনাইছোঁ। আজি মই আপোনালোকৰ আগলৈ আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। এইটো হৈছে পুৰৈ শাকৰ ভিডিঅ'। এই ভিডিঅ'টোত মই পুৰৈ শাক কেনেকৈ বনাইছোঁ তাকে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাব। আৰু আপোনালোকে যদি ভাল পায় তেনেহ'লে লাইক শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেতিয়াহ'লে আহকচোন পুৰৈ শাকৰ ৰেচিপিটো বনাবলৈ আৰম্ভ কৰোঁ। পুৰৈ শাকৰ ভাজি বনাবৰ কাৰণে মই লৈছোঁ এয়া ৰঙালাও, এয়া পুৰৈ শাকখিনি মই এইদৰে অলপ ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। এটা আলু মই টুকুৰা টুকুৰকৈ কাটি লৈছোঁ এইদৰে। এই আদা নহৰু মই খুন্দি লৈছোঁ। এটা পিঁয়াজ মই এইদৰে কাটি লৈছোঁ আৰু এটা শুকান জলকীয়া আৰু এটা কেঁচা জলকীয়া লৈছোঁ। আৰু লগতে মই মছলাৰ কাৰণে লৈছোঁ হালধি, নিমখ, কাশ্মীৰী লাল মিৰ্চ, ধনিয়া পাউডাৰ, এয়া পাঁচফোৰণ আৰু অকণমান চেনি। তেতিয়াহ'লে আহকচোন পুৰৈ শাকৰ এই ভাজিখন বনাবলৈ আৰম্ভ কৰোঁ। এতিয়া কেৰাহীত মই এয়া সৰিয়হৰ তেল লৈ লৈছোঁ। তেলখিনি খুব ভালদৰে গৰম হ'বলৈ দিম। তেল গৰম হৈ গৈছে, ইয়াত মই এতিয়া পাঁচফোৰণ দি দিছোঁ আৰু লগতে এটা শুকান জলকীয়া দি দিছোঁ। এতিয়া ইয়াত মই খুন্দি লোৱা আদা নহৰু দি দিম। এক মিনিটমান মই আদা নহৰুখিনি ভাজি লৈছোঁ আৰু এতিয়া ইয়াত মই পিঁয়াজ দি দিম। পিঁয়াজখিনিও এইদৰে মই খুব ভালদৰে ভাজি ল'ম। পিঁয়াজ ভজা হৈ গৈছে, এতিয়া ইয়াত মই ৰঙালাও আৰু আলু দি দিম। আৰু খুব ভালদৰে এইদৰে মই মিক্স কৰি ল'ম। আলু আৰু ৰঙালাও অকণমান সিজিবৰ কাৰণে মই 5 মিনিটমানৰ কাৰণে ঢাক মাৰি থৈ দিম। এতিয়া এটা বাতি লৈ লৈছোঁ, তাত মই মছলাবোৰ এটা এটাকৈ দি ল'ম। প্ৰথমতে এচামুচ হালধি দিছোঁ, আধা চামুচৰ জোখত কাশ্মীৰী লাল মিৰ্চ আৰু আধা চামুচ মই ধনিয়া পাউডাৰ দিছোঁ। এতিয়া মই এই মছলাখিনিত অকণমান পানী দি এই ভাজিখনত ঢালি দিম। এতিয়া এই মছলাৰ পেষ্টটো ভাজিখনত মই দি দিম। এতিয়া ৰঙালাও আৰু আলু সিজালৈকে মই ঢাকোন মাৰি থৈ দিম। জুইৰ ফ্লেমটো কমাই দিব। মই অকণমান পানীও দি দিম যাতে ৰঙালাও আৰু আলু সোনকালে সিজি যায়। আকৌ মই ঢাকোন মাৰি থৈ দিছোঁ। খন্তেক সময়ৰ পিছত মই ঢাকোনখন দাঙি চাম, যদি আলু আৰু ৰঙালাও অকণমান সিজি গৈছে তেতিয়া মই শাকখিনি তাত দি দিম। অলপ অলপ আলু আৰু ৰঙালাও সিজি গৈছে, এতিয়া ইয়াত মই শাকখিনি দি দিম।
এতিয়া খুব ভালদৰে মিহলি কৰি ল'ব। শাকখিনি অকণমান লেৰেলি যোৱা নিচিনা হ'লে তেতিয়া তাত নিমখ দিম মই। শাকখিনি অকণমান লেৰেলি যোৱা নিচিনা হৈছে, এতিয়া ইয়াত মই আন্দাজমতে নিমখ দি দিম। আৰু কেঁচা জলকীয়াটো এতিয়া মই ভাঙি দি দিম ইয়াত। এতিয়া খুব কম জুইত মই ভাজিখন 10 মিনিটৰ কাৰণে সিজিবলৈ ঢাকোন মাৰি থৈ দিম। মাজতে এবাৰ দুবাৰ ভাজিখন লৰাই দিব। মই অকণমান লৰাই দিছোঁ, আকৌ ঢাকোন মাৰি থৈ দিছোঁ। 10 মিনিটমান হৈ গৈছে, এতিয়া ভাজিখন প্ৰায় হৈ গৈছে। ভাজিখন হৈয়ে গৈছে, এতিয়া মই ইয়াৰ ওপৰত অকণমান চেনি ছটিয়াই দিম। চাহৰ চামুচে এই চামুচখনে মই অকণমান চেনি দি দিছোঁ। আৰু ঢাকোন নমৰাকৈ মই 5 মিনিটমান ভাজিখন সিজিবলৈ দিম। 5 মিনিট এইদৰে মই ভাজিখন সিজিবলৈ দিয়াৰ পিছত এতিয়া জুইৰ পৰা নমাই ৰাখিম, কাৰণ ভাজিখন ইতিমধ্যে হৈ গৈছে। পুৰৈ শাকৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব বুলি মই আশা ৰাখিলোঁ। আৰু পুৰৈ শাক এইদৰে বনালৈ খাবলৈ খুবেই ভাল হয়। এবাৰ বনাই চাবচোন আৰু কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাব। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক শ্বেয়াৰো কৰিব। ধন্যবাদ।